নমস্কাৰ মই ঋতুৰাজ। টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰত্যেকৰে ঘৰত কাপোৰ শুকুৱাবলৈ এডাল তাঁৰ ব্যৱহাৰ কৰা হয়। যিডাল তাঁৰৰ উচ্চতাতকৈও এতিয়া কম উচ্চতাত আছে জাগীৰোডৰ 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহী তাঁৰ, যাৰ ফলশ্ৰুতিত এতিয়া ভয় আতংকত পাৰ হ'বলগীয়া হৈছে স্থানীয় ৰাইজে। গুৰুত্বপূৰ্ণ খবৰটো টাইমেটৰ দৰ্শকসকলক জনাইছোঁ। বিদ্যুৎ বিভাগৰ নাভূত নাশ্ৰুত কাণ্ডজ্ঞানহীন কাণ্ড সংঘটিত কৰিছে বিদ্যুৎ বিভাগে, যাৰ ফলশ্ৰুতিত এতিয়া হাই হাই বিদ্যুৎ বিভাগ বুলি ৰাজপথলৈ ওলাই আহিবলগীয়া হৈছে জনতা। হাতেৰে চুব পৰা উচ্চতাত আছে 11,000 ভল্টৰ বিদ্যুতৰ তাঁৰ, যাৰ ফলশ্ৰুতিত এতিয়া জাগীৰোডৰ কাকৰ জলাহ গাঁৱৰ একাংশ ৰাইজে এতিয়া ভয় আৰু আতংকত দিন পাৰ কৰিবলগীয়া হৈছে। জাগীৰোডৰ কাকৰ জলাহ গাঁৱত এই ভয়ংকৰ কাণ্ড সংঘটিত হৈছে, কিয়নো গাঁওখনৰ ঠায়ে ঠায়ে কম উচ্চতাতে পৰি ৰৈছে বিদ্যুতৰ তাঁৰ, যাৰ ফলশ্ৰুতিত এতিয়া পাৰ হ'বলৈ ভয় আতংকত দিন পাৰ কৰিবলগীয়া হৈছে, চিন্তা কৰিবলগীয়া হৈছে গাঁওবাসীয়ে। ভয় আতংকত তাঁৰ পাৰ হৈ অহা যোৱা কৰিছে ৰাইজে। 11,000 ভল্টৰ তাঁৰ দেখি আতংকিত হৈছে জাগীৰোডৰ একাংশ ৰাইজ। তৎসত্ত্বেও বাৰম্বাৰ খবৰ দিয়া হৈছে বিদ্যুৎ বিভাগক, কিন্তু এই পৰ্যন্ত কোনো ধৰণৰ সুংসূত্ৰ নাই অথবা কোনো ধৰণৰ খবৰ খাতি নোলোৱাৰ অভিযোগ উত্থাপন হৈছে। পূৰ্বে বিদ্যুতৰ তাঁৰত লাগি মৃত্যু হৈছে পশুধনৰ, আৰু তাৰ পাছত এতিয়া মানুহৰ বাবে চিন্তা কৰিবলগীয়া হৈছে, কিয়নো যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে ভয়ংকৰ বিপদ। কেতবোৰ দৃশ্যাংশ আছে টাইমেটৰ সোঁফালৰ স্ক্ৰীণত, এই মুহূৰ্তত দেখুৱাই থকা দৃশ্যাংশ কেইটালৈ মন কৰক। উন্মুক্ত অৱস্থাত এইদৰেই জাগীৰোডৰ এটা অঞ্চলত পৰি ৰৈছে বিদ্যুতৰ তাঁৰসমূহ। যিকোনো মুহূৰ্তত 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহী এই তাঁৰত লাগি যিকোনো মুহূৰ্তত যিকোনো লোকৰ প্ৰাণ যাব পাৰে। ইয়াৰ পূৰ্বে বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে, ইয়াৰ পূৰ্বতে পশুধনৰ মৃত্যু হৈছে এই তাঁৰত লাগি। তৎসত্ত্বেও বিভিন্ন সময়ত খবৰ দিয়া হৈছে বিদ্যুৎ বিভাগৰ লোকক, প্ৰশাসনৰ লোকক অৱগত কৰা হৈছে, কিন্তু সমগ্ৰ ঘটনা সন্দৰ্ভত কোনো ধৰণৰ কাণসাৰ নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে অঞ্চলবাসীয়ে। আমাৰ লাইনটো অসুবিধা হৈ আছে, লাইনটো পূৰা নিচাত হৈ আছে, তলত হৈ আছে, মানুহ এক্সিডিং হৈ আছে, আৰু 11,000 ভল্টেজ মোৰ মেডিমাটিৰ ওপৰত দি যাই আছে গৈছে। আমাৰ ঘৰ চৰ কোনো পুখুৰীৰ পাৰত কোনো গছ গছলি লগাব নোৱাৰোঁ, সেইটো কাৰণে আমি লাইনমেনক আনি লাইনটো কাটি দিছোঁ। আৰু আমাৰ 3টা মানুহ এক্সিডিং হৈছে, এটা গৰু মৰিছে, অভিযোগ কৰিছে মানে আমি লাইন কাটি দিছোঁ বুলি সিহঁতে এটা চিটিং নিউজ কৰিছে। সেইটোৰ পিছত মই এইটো কামটো কৰি আছোঁ, নিজে কাটা নাই, লাইনমেন আনি কাটিছোঁ। আমাৰ অসুবিধা হৈ আছে, মানুহ ইয়াতে 3টা মানুহ এক্সিডিং হৈ গ'ল, এটা গৰু এক্সিডিং হৈ গ'ল। ডিপাৰ্টমেণ্টৰ লগত যোগাযোগ কৰিছোঁ, এইটো SDC আহিব লাগিব, আহি পিছত লাইনটো আমাৰ মাটিৰ পৰা চৰকাৰী। এইটো ছাৰ কাৰেণ্ট, এইটো লাইনৰ তাঁৰ ছাৰ কিমান ডাঙৰত আছে, এইটো ছাৰ ইমান ডাঙৰ পুখুৰী আছে, ইয়াত ৰাতি পহৰা দিব লাগে, 2-3জন মানুহ পহৰা দিয়ে। এটা ল'ৰা ছমাহ আগত তেখেত ইয়াত আছে, ইয়াতে শ্বট খাইছিলে, ইয়াত জখম হৈ আছে। কেইদিনমান পিছত আকৌ এজন মানুহ শ্বট খাইছে, গৰু এজনী মৰিছে। এতিয়া চাওক কিমান ডাউনত আছে তাঁৰখন, সেইটো কাৰণে ডাউনত থকা কাৰণে তেখেতৰ লাইনৰ মানুহ মাতি পেলাই লাইনটো লাইনে মানুহে কাটিছে, বিদ্যুৎ বিভাগৰ মানুহে লাইনটো কাটিছে। চাওক ইমান ডাউনত পুখুৰী, এইটো পুখুৰী পাৰ, এইটো পাৰেদি মানুহ আহিব লাগে, এই সৰু ল'ৰা ছোৱালীবিলাক আহি থাকে, সৰু ল'ৰা ছোৱালীবিলাক আহি থাকে। চাওক ইমান ডাউনত থাকিলে মানুহ মৰিব নে নাইতো চাওক, সেইটো কাৰণে আমি লাইনৰ বিভাগৰ মানুহক অনুৰোধ জনাইছোঁ, প্ৰশাসনক আমি বাৰ বাৰ অনুৰোধ জনাই আছোঁ যে এইটো ইয়াৰ পৰা